প্ৰত্যেকজন নতুন প্ৰজন্মক এটাই কথা কৈছোঁ ব্যৱসায় কৰিম বুলি যদি ভাবিছে অন্তত এই অনুষ্ঠানটো এই ইণ্টাৰভিউটো এবাৰ চাব তাৰপিছত ব্যৱসায় কৰিবলৈ আগবাঢ়ি যাব যে মাক দেউতাকৰ বাহিৰে কোনো ভাল ভাবিব নোৱাৰে যদি সিদিনাখন মই কনভিনচ কৰিব নোৱাৰিলোঁ হয় মোৰ দেউতাক বা দেউতাই মোৰ কনভিনচ বা নুবুজিলে হয় কেতিয়াবা যে কওঁ সেইকাৰণে যে মাক ল'ৰা ছোৱালী যে কয় যে মোৰ দেউতাই নুশুনিলে কাৰণে মই এইটো কাম কৰিলোঁ মায়ে মোক এইটো বুজাব নোৱাৰি বুজাব নোৱাৰিলোঁ যদি প্লেটফৰ্মখন দিয়ে তেতিয়া মই পাৰফৰ্ম কৰিব পাৰিম মোক যেতিয়া এটা ইনষ্ট্ৰুমেণ্ট দিয়ে মই তেতিয়াহে বজাম নবি নাজানিবা বুলি আগতেই যদি এটা প্ৰিজিমশ্যন লয় বহুত দিগদাৰী হয় বহুতে কয় যে কেলকাতাতকৈ আৰম্ভ নকৰে দেলহীতকৈ ষ্টাৰ্ট নকৰে তেতিয়া মই ভাবিলোঁ যে দেলহিত যদি মই যাওঁ মই নাইকিয়া হৈ যাম বা মই আউট অফ কণ্ট্ৰল হৈ যাম যে নিজৰ স্কিলটো আইডেণ্টিফাই কৰিব লাগে মই কোনটোত ভাল মই যদি দেখা দেখি কৰোঁ তেতিয়াহ'লে সেই প্ৰফেশ্যনটো ভাল নহ'ব পাৰে যে অমুকে কৰিছে কাৰণে ময়ো কৰোঁ এই নতুন প্ৰজন্মই কেনেকৈ বিচাৰি উলিয়াব যে মোৰ স্কিল কোনটো চ' হবী আৰু ৱৰ্কৰ মাজত এটা মানুহে ডিফাৰেঞ্চ এটা ওলাব লাগিব প্লাছ হবি কেন বি অলছ' বি মেইড এ প্ৰফেচন কিন্তু প্ৰফেশ্বন শ্বুড বি গ' প্ৰফেচনেলি আজি টক এব গুজৰাট আৰু ৰাজস্থান তাত সৰুৰ পৰাই ল'ৰা ছোৱালী বিজনেছৰ কথা শিকিছে জেনেৰেশ্যনৰ ৱেড বিজনেচ চলি আছে তেওঁৰ কাৰণে প্ৰব্লেম নহয় কিন্তু অসমত এটা ডাঙৰ চেলেঞ্জ কাৰণ আমি এতিয়াহে শিকিছোঁ বিজনেছ দীপাংকৰ দত্তই যদি এই ব্যৱসায় নকৰিলেহেঁতেন কি হ'লহেঁতেন যদি কম্পিউটাৰ দুটাৰে আৰম্ভ নকৰিলেহেঁতেন চি চি ন চি ই চি নহ'লহেঁতেন হিন্দুস্তান কলেজ নহ'লহেঁতেন দুখনকৈ বিদ্যালয় নহ'লহেঁতেন তেতিয়া দীপাংকৰ দত্তই কি কৰিলেহেঁতেন ইউ হেভ ডান মোৰ বেটাৰ দেন মি মই অলপ জেলেছ ফিল কৰিম যে চৰকাৰে আজি বেছি ভাল কৰি আছে দেখোন বেছি কিনিলে মোতকৈ কাঢ়ি খেতিয়ক এজনে ইমান কষ্টকৈ ইমান কৰিছে মই তেওঁক বেছি আইডি লওঁ কাৰণ মোতকৈ বেছি কষ্ট তেওঁ কৰিছে মই যিমান ষ্ট্ৰাগল কৰিব লগা হৈছে তেওঁ কৰিছে তো মই একো কৰাই নাই মোক আৰু মটিভেট কৰে যে নমস্কাৰ মই চক্ৰপাণী পৰাশৰ আপোনালোকে চাবলৈ আৰম্ভ কৰিছে ডি নিউজ ডি নিউজলৈ আমি বিশেষ বিশেষ ব্যক্তিক আমন্ত্ৰণ কৰোঁ আৰু যিসকল ব্যক্তিৰ পৰা নতুন প্ৰজন্মই কিছু উৎসাহ পায় উদ্দীপনা পায় শিকাৰ এটা অনুপ্ৰেৰণা পায় আৰু সেইবাবে আজি মই আমন্ত্ৰণ কৰি আনিছোঁ অসমৰ এগৰাকী উদ্যোগী বুলি ক'ব লাগিব শিক্ষাৰ লগত জড়িত এগৰাকী ব্যক্তি তেখেত বৰ্তমান ছাব্বিছটা বছৰ পাৰ কৰিছে চি ই চি এ যিখন কম্পিউটাৰ ইনষ্টিটিউট আপোনালোকে গমেই পায় বহু অসমৰ শিশুৱে নব্বৈ দশকৰ বহু শিশুৱে চি ইচিৰ পৰা কম্পিউটাৰ প্ৰশিক্ষণ লৈছিল তাৰ ভিতৰত ময়ো এগৰাকী চি ই চি এ আজি সম্পূৰ্ণ কৰিলে প্ৰায় ছাব্বিছটা বছৰ কেৱল সিমানেই নহয় বিদ্যা মন্দিৰ বিদ্যালয় নাৰেংগীত আছে এইখন আৰম্ভ হৈছিল ঊনৈছশ সাতানব্বৈ চনত ডি ডি এম হাইস্কুল যিখন স্কুল ছাত্ৰীৰ বাবে বিনামূলীয়া এখন স্কুল আৰম্ভ হৈছে দুহেজাৰ ষোল্ল চনত এনেধৰণেই শিক্ষাৰ লগত জড়িত শৈক্ষিক এটা বাতাৱৰণ সৃষ্টি কৰাৰ আঁৰৰ মানুহজন হৈছে দীপাংকৰ দত্ত ডাঙৰীয়া স্বাগতম জনাইছোঁ আপোনাৰ আৰম্ভণি এনেকৈ কৰিব বিচাৰিম যেতিয়া মই কলেজত পঢ়ি আছিলোঁ চি ইচিত আমি কম্পিউটাৰ শিকিছিলোঁ আৰু গুৱাহাটীলৈ যেতিয়া আহিলোঁ গুৱাহাটীৰ চুকে কোণে আপোনাৰ সেই হাঁহি মুখীয়া যিখন ফটো হৰ্ডিং আমি তাত দেখা পাইছিলোঁ যে চি ই চিৰ এগৰাকী স্বত্বাধিকাৰী চি ইচিৰ পৰা হিন্দুস্তান কলেজ ছাব্বিছটা বৰ্ষ আৰম্ভণি কৰিছিল আপুনি দুটা কম্পিউটাৰে নহয় মই একচুৱেলি ক' যে এটা মিডিল ক্লাছ ফেমিলিৰ ল'ৰা যিটো আমাৰ কোনো ফেমিলিত কোনো বেচ বিজনেছ বেকগ্ৰাউণ্ড নাছিলে আৰু বিজনেছ কোনো কোনো কৰাও নাছিলে তেনেকৈ চ' যেতিয়া মই বিবোৰৰ পৰা দেলহিলৈকে গ'লোঁ হায়াৰ এডুকেশ্যনৰ কাৰণে আমি বিবোৰত পঢ়িছিলোঁ মই বিহুৱত পঢ়িছিলোঁ নাইণ্টিজত তো তাৰপিছত মই দেখিলোঁ যে কম্পিউটাৰটো ইমান এটা দৰকাৰী বস্তু আৰু বহুতে জানে নাজানা মানুহখিনি অকণমান বেলেগ ধৰণে ট্ৰিট কৰে তো মই ভাবিলোঁ মই শিকোঁ আৰু শিকি পেলাই যেতিয়া মই শিকিলোঁ তাৰপিছত মোৰ ঘৰলৈকে যেতিয়া মই খবৰটো দিওঁ যে মই কম্পিউটাৰ কিবা এটা কৰিব খোজোঁ বা কম্পিউটাৰ কোৰ্চ এটা কৰিব খোজোঁ কৈছে হ'ব হ'ব প্ৰথমতে মেইন কোৰ্চখিনি কৰি লওক তাৰপিছত বাকীখিনি হ'ব চ' মই ট্ৰাই কৰিলোঁ যে কনভিন্স কৰিব আৰু মোৰ ঘৰৰ দেউতাই কনফিন্স হ'ল যে ঠিক আছে মই মাহত এটা পইচা দিম আৰু কম্পিউটাৰ শিকিব চ' শিকাৰ পিছত নাইণ্টি ফ'ৰত যেতিয়া মই ঘূৰি আহোঁ তেতিয়া মই দেখিলোঁ যে মই এটা কম্পিউটাৰ ইনষ্টিটিউট ষ্টাৰ্ট কৰিম আৰু ষ্টাৰ্ট কৰাৰ বিনিময়ত যিখিনি টকা লাগে আৰু দেউতা মোৰ তেতিয়া নাইণ্টিত ৰিটায়াৰ হৈছিলে মোৰ বাইদেউ এজনী বিয়া দিবও আছিলে চ' মই ক'লোঁ যে দুটা কম্পিউটাৰ কিনিম আৰু তেতিয়া ত্ৰিছ পঁয়ত্ৰিছ হাজাৰ টকাকৈ এটা যাম পায় ডেক্সটপ তেতিয়া ডেস্কটপ পায় চ' প্ৰায় এক লাখমান টকা ইনভেষ্টমেণ্ট এটা হ'ব সিহঁতক বহুত চিন্তা কৰিলে বহুতৰ লগত কথা পাতিলে যে মোৰ ল'ৰাই বিজনেছ কৰিব খুজিছে কি হ'ব কম্পিউটাৰ বিজনেছ তেতিয়া মানে খুব ডি টি পি চেণ্টাৰছ খুলিছিলে আৰু খোলাৰ পিছত বন্ধ হোৱাৰ পিছত মানে থাৰ্টি পাৰ্চেণ্টমান বাই বেক পায় আৰু মানে এক লাখ টকা ইনভেষ্ট হয় যদি বন্ধ হৈ যায় তেতিয়াহ'লে ত্ৰিছ হাজাৰ টকা এটা ঘূৰাই পায় তো দেউতা চিন্তা কৰিলে যে মোৰো এনেকৈ ল'ৰাই কৰিব নেকি গতিকে মই এতিয়া যাৰ লগতে কথা পাতোঁ মোৰ ষ্টুডেণ্টৰ লগত বা যেতিয়া মই কাৰোবাৰ লগত কথা পাতোঁ এটা কথাই কওঁ যে মাক দেউতাকৰ বাহিৰে কোনো ভাল ভাবিব নোৱাৰে মোৰ দেউতাক তেতিয়া মই কনভিনচ কৰিলোঁ যে দেউতা মই এনেকৈ কৰিম দেউতাই ক'লে বোলে ৰ অমুকে কৰিছিল অমুকত তেতিয়া মই ক'লোঁ যে মই টিউচনৰ দৰে মই দুটা কম্পিউটাৰলৈ পঢ়াম মই ডি টি পি চেণ্টাৰ নকৰোঁ প্ৰিণ্ট আউট চিণ্ট আউট দিয়া এনেকুৱা নকৰোঁ তো দেউতাই ক'লে ঠিক আছে তেতিয়াহ'লে চ' এইটো টাৰ্ণিং পইণ্ট অফ মাই লাইফ যদি সিদিনাখন মই কনভিনচ কৰিব নোৱাৰিলোঁ হয় মোৰ দেউতাক বা দেউতাই মোৰ কনভিনচ বা নুবুজিলে হয় কেতিয়াবা যে কওঁ সেইকাৰণে যে ল'ৰা ছোৱালী যে কয় যে মোৰ দেউতাই নুশুনিলে কাৰণে মই এইটো কাম কৰিলোঁ মায়ে মোক এইটো কৰিলে বুজাব নোৱাৰিল আৰু দেউতাই যদি মোক বেছিকৈ বুজালে হয় কিজানি মই চাকৰি কৰিলে হয় গতিকে দেউতাও বুজি পালে যে এই কম্পিউটাৰটো মানে ডি টি পি চেণ্টাৰ নহয় এটা দুটা কম্পিউটাৰ অলপ পঢ়াবহে চ' সেনেকৈ মোৰ জাৰ্ণি ষ্টাৰ্ট হ'ল চ' চাৰিজন ষ্টুডেণ্ট পাইছিলোঁ ঘৰৰ ওচৰৰে এজন এজন মোক পঢ়াইছিলোঁ তেখেতে তেখেতেও জইন কৰিলে ইউ বি এত কাম কৰিছিল লোহিত বৰুৱা ছাৰ তেখেতে মোক ছাৰ বুলি মাতে মোৰ লাজো লাগে তো সেনেকৈ আৰম্ভ হ'ল জাৰ্ণিটো তো আজিৰ দিনত আমি ধৰক যিখিনি হিন্দুস্তান কলেজে হয় বা যিখিনি কৰিছোঁ এটা এডুকেশ্যন বিজনেছৰ এটা ডায়েৰে থাকি পেলাই কৰিছোঁ আৰু মানুহে ভাল পাইছে মানুহে দিব পাৰিছে ল'ৰা ছোৱালীখিনিক আমাক ট্ৰাছ কৰি দিছে এনেও অসমীয়া মানুহে যেতিয়া বিজনেছ কৰে তেতিয়া এটা প্ৰব্লেম থাকে প্ৰুভ কৰোঁতে বহুত টাইম লাগে আৰু এনেকুৱা হয় যে যে আমি কিয় তাৰমানে কৰি পেলাই ছাকচেছফুল হ'মনে নাই সেইটো কাৰণে চাই কিন্তু কৰাৰ যিখন প্লেটফৰ্ম সেইখন যে দিব লাগে সেইটো বহুতে নুবুজে যদি প্লেটফৰ্মখন দিয়ে তেতিয়াহে মই পাৰফৰ্ম কৰিব পাৰিম মোক যদি এটা ইনষ্ট্ৰুমেণ্ট দিয়ে মই তেতিয়াহে বজাম নবি নাজানিবা বুলি আগতেই যদি এটা প্ৰেজিউমশ্যন লয় বহুত দিগদাৰী হয় আৰু ইয়াতে বহুত মানুহ আছে যোনে সহায়ো কৰিছে ডিচকাৰেজো কৰিছে ডিচকাৰেজ কৰা মানুহখিনিক মই পজিটিভলি লৈছোঁ কাৰণ মোৰ ভয় সোমাই গৈছিলে তেতিয়া যদি মোক ডিচকাৰেজ কৰিছে তে মোৰ ভয়টোৱে মানে মোক এটা প্ৰটেকশ্যন দিছে এটা মোক মে বি এটা ষ্টিম লাইনত আনিছে যে এইটো ভুল ষ্টেপ পৰাৰ লগে লগে গোটেই বস্তুটো পৰি যাব গতিকে এটা জাৰ্ণি টুৱেণ্টি ছিক্স ইয়াৰ্ছ আৰু তাৰ মাজত মই যিখিনি মানুহ পালোঁ মোৰ লগত যিখিনি এমপ্লয়ড হৈ আছে এতিয়াও বা এক্স এমপ্লয়িজ আছে খুব ভাল ভাল মানুহ পালোঁ আৰু তেখেতসকলৰ বিনিময়ত মই ভাল মানুহখিনি পোৱাৰ কাৰণে আজি মই চি ই চিটো ইমান বছৰ চলাব পাৰিছোঁ ছাব্বিছটা বছৰ সমগ্ৰ অসমৰ চুকে কোনে এতিয়া চি ই চি চি ই চি আমিও পঢ়িছোঁ আৰম্ভ কৈছোঁৱেই আৰম্ভণিতে তাৰপিছত হিন্দুস্তান কলেজ আপুনি আৰম্ভ কৰিলে নাইনটিন নাইনটি নাইনত চি ই চি যেতিয়া এষ্টাব্লিছ হৈ গ'ল তাৰপিছত হিন্দুস্তান কলেজৰ কথা চিন্তা কৰিলে ঠিক সেনেকুৱা নহয় তাৰমানে একচুৱেলি মানুহৰ আশা বহুত থাকে আৰু কৰাৰ কাৰণে ষ্টেপ ৱাইজ যাব লাগে মই ভাবোঁ মানে যিটো কয় কাট ইয়ৰ ক্লোথ একৰ্ডিং টু ইয়াৰ চাইজ তো মোৰ তাত কি আছে মোৰ আইডেণ্টিফিকেশ্যন কি আছে মই যিখিনি পাৰিম চম্ভালিবৰ কাৰণে সেইখিনিয়ে কৰিছোঁ বহুতে ক'লে যে এতিয়া হাণ্ড্ৰেড এণ্ড চেভেণ্টি ফাইভ চেণ্টাৰছ অলম'ষ্ট নৰ্থ ইষ্টত আমি কভাৰ কৰিছোঁ আৰু একৈছটা চেণ্টাৰ আমাৰ গুৱাহাটীত আছে গতিকে বহুতে কয় যে কেলকাতাতকৈ আৰম্ভ নকৰে দিল্লীতকৈ ষ্টাৰ্ট নকৰে তেতিয়া মই ভাবিলোঁ যে দেলহিত যদি মই যাওঁ মই নাইকিয়া হৈ যাম বা মই আউট অফ কণ্ট্ৰল হৈ যাম তো এজন মানুহ মই খুব ৰেচপেক্ট কৰোঁ তেখেত দিল্লীত থাকে তো তেখেতে মোক এদিন কৈছে যে মই এনেই ক'লোঁ তেখেতক দেলহী তেনেকৈ আৰম্ভ কৰিব নোৱাৰে নেকি আপুনি অকণ সহায় কৰক তেতিয়া তেখেতে এটা মোক কথা কৈছিলে যে ক'ত ক'ত অসমত বা নৰ্থ ইষ্টত নাই তুমি সেইটো চোৱা আগতে তুমি তোমাৰ ঘৰত চোৱা আগতে তুমি তাৰপিছতে দেলহিলৈকে বা কেলকাতালৈকে ভাবিবা তো মই তেতিয়া মানে এটা পজিটিভলি ল'লোঁ যে মোৰ জেগাখিনিতে মই ভাল কৰিম আৰু মই যদি ইয়াতে ভাল কৰিব পাৰোঁ তেতিয়া মই চম্ভালিব পাৰিম মই দেলহিত যোৱাৰ পাছত অসমৰ চেণ্টাৰকেইটা যদি বন্ধ হৈ যায় মই একো কামত নাহিব কাৰণ ইয়াতে বহুত মানুহ কাম কৰি আছে চ' সেইকাৰণেই আমাৰ উদ্দেশ্যটো এইটোৱে আছিলে যে মই প্ৰথমতে সেইকাৰণে আজিকালি ডেকা ল'ৰাবিলাকক কওঁৱেই যে নিজৰ স্কিলটো আইডেণ্টিফাই কৰিব লাগে মই কোনটোত ভাল মই যদি দেখা দেখি কৰোঁ তেতিয়াহ'লে সেই প্ৰফেশ্যনটো ভাল নহ'ব পাৰে যে অমুকে কৰিছে কাৰণে ময়ো কৰোঁ আৰু অসমত এইটো এটা বড অভ্যাসো আছে অসমৰ নতুন প্ৰজন্মৰ বা পুৰণিসকলৰ কথা কওঁ এটা সময়ত পিছুৱাও আৰম্ভ হৈছিলে সকলোৱে পিছুৱাই আৰম্ভ কৰিলে আৰু এতিয়া শেহতীয়াকৈ ডিজিটেল প্লেটফৰ্মত আৰম্ভ কৰিছে একদম ঠিক তাৰমানে একচুৱেলি কি হয় মই ভাবোঁ যে আমি প্ৰথমতে নিজৰ আইডেণ্টিফিকেশ্যন অফ দ্য স্কিল কৰিব লাগিব মোৰ তাত কি টেলেণ্ট আছে মই এটা সৰু এক্সাম্পল দিওঁ আপোনাক মই যেতিয়া ধৰক এটা মই ডি টি পেচেণ্টৰ কথা কওঁ বা পিচিঅ' এটা কথা কওঁ বহুতে পিচিঅ'টো দেখাই নাই বাৰু আজি প্ৰজন্মই ল'ৰা ছোৱালীয়ে তাত এটা ফোন থাকে ফোনৰ পৰা ষ্টাৰ্ট হয় তেতিয়া ল'ৰাজনে কি কৰে যেতিয়া ফোন লাইনটো লয় লৈ পেলাই যেতিয়া আৰম্ভ কৰে তেতিয়া এজনী ছোৱালী বা এটা ল'ৰা এটা এমপ্লয় কৰে ফোনটো মিলাই মিলাই পেলাই দি দিয়ে কেতিয়াবা ৰং নাম্বাৰো লাগে মানুহ কাজিয়াও কৰে যে ৰং নাম্বাৰৰ পইচা নিদিওঁ তাৰপিছত দেখিলে যে মোৰ পিছতো চলিছে এটা ফটো ষ্টেট মেচিন আনে ফটো ষ্টেট মেচিনটোত ফটো ষ্টেট কৰে তাৰপৰা দুখন প্ৰিণ্ট কেতিয়াবা বেয়াও ওলায় ঠিক সেনেকৈ লাহে লাহে কম্পিউটাৰ এটা আনে ডি টি পি এ কাম কৰে এতিয়া মানুহজনে প্ৰথম কথা ফোনটো মিলাবৰ কাৰণে খুজিব নোখোজিব পাৰে বা তাত বহি থাকিব খোজা নাই ফটো ষ্টেট কৰিব নাজানে তাৰ কাৰণেও এজন ল'ৰা ৰাখিছে আৰু ডি টি পি কৰাৰ কাৰণে কম্পিউটাৰৰ ল'ৰা ৰাখিছে এতিয়া মই ফোনো মিলাব নাজানো বা নকৰোঁ মে বি ফটো ষ্টেটটো মই নাজানো আৰু মই কম্পিউটাৰ নাজানো এতিয়া মোৰ তাত আছে কি মোৰ তাত আছে সময় মই সেই চকীখনত বহি চাই থাকিব লাগিব কাৰণ যদি ছোৱালীজনী বা ল'ৰাটোৱে ভুলকৈ ফোনটো মিলাইছে মানুহজনে যদি আৰ্গিউ কৰিছে যে নাই নাই এইটো নাম্বাৰ বোলে আপুনি ভুলকৈ লগাইছে আপুনি সেই দুটকাটো দিব লাগিব বা ফটো ষ্টেটখনত ধৰক প্ৰিণ্টিংটো বেয়া আছে তেতিয়া প্ৰিণ্টিংটো বেয়া ওলাব গতিকে আপোনাৰ সেই ৱেষ্টেজটো দিব লাগিব বা ল'ৰাজনে সাৱধান হ'ব যে ভুলকৈ মই দিয়াৰ কাৰণে হৈছে আৰু যোনে কাম কৰি আছে ডি টি পিত তেওঁ যদি দহটা পে'জ কৰিব লাগে তেওঁ পাঁচটা পেজ কৰিব পাৰে বহি থাকিলে দহটাই কৰিব ছ' মই আইডেণ্টিফাই কৰিবলৈ একো নাই মোৰ তাত কিন্তু মোৰ তাত সময় আছে যদি মই সেইটো খুলি পেলাই মই কাৰোবাৰ বন্ধুৰ ঘৰত গৈ বহি থাকোঁ বা মোৰ ৰিলেটিভৰ ঘৰত গুচি যাওঁ তেতিয়াহ'লে কি হ'ব এই গোটেই খেলি মেলি মাজত সেই পইচাখিনি ডাউন ধ্বংস হৈ যাব চ' ঠিক সেইধৰণে তাৰমানে মানুহে নিজৰ আইডেণ্টিফিকেশ্যন অফ দ্য স্কিল কৰিব লাগে আজি ধৰক মই দেখিছোঁ যে মই পাৰিম কৰক ভাল কথা কি ধৰণে কৰিব তেওঁ নিজে এটা এইম কৰিব লাগিব আজি এটা মই নিউজ চেনেল খুলিবৰ কাৰণে মই চাব লাগিব যে মই কেনেকুৱা ধৰণৰ মানুহ লৈছোঁ মোৰ উদ্দেশ্য কি আৰু মানুহক মই কি লৈ গৈ আছোঁ আজি মই পঢ়াওঁ মই কোনো ধেমালি কৰিব নোৱাৰোঁ মোৰ ল'ৰা ছোৱালীক ভালকৈ পঢ়াব লাগিব মই যদি এ টু বি বুলি পঢ়াওঁ সৰু বাচ্ছাক বি বুলি বুজি পাওঁ গতিকে মই সেইটো এটা অফেঞ্চ হৈ যাব মোৰ কাৰণে গতিকে মই আপোনালোকৰ এটা দায়িত্ব আছে যে ৱেন ইউ আৰ গিভিং এ নিউজ ইট শ্বুড বি ভেৰি প্ৰপাৰ ইট শ্বুড বি ভেৰি অথেণ্টিক অ'ৰ ইট শ্বুড গ' টু দ্য পাব্লিক ইন এ ভেৰি প্ৰপাৰ মেনাৰ এনিথিং মিষ্টেক ইউ আৰুইং এ ক্ৰিমিনেল অফেন্স ইন ওৱান ওৱান চেন্স চ' মই যদি সেই বস্তুটো গুৰুত্ব নিদিওঁ ভুল কৰে বা মই ভুল কৰোঁ এতিয়া কথা হ'ল দত্ত ডাঙৰীয়া আমি স্কিলটো কেনেকৈ বিচাৰি উলিয়াম আপুনি সেইটো সময়তে আপুনি বিচাৰি উলিয়ালে আপুনি শিক্ষাক লৈ ব্যৱসায় কৰিব মই ক'বলৈ তেনেকৈ গৈছোঁ শিক্ষাৰে আপুনি সমাজত শিক্ষকতাৰ লগত জড়িত হ'ব বা ইনষ্টিটিউট আৰম্ভ কৰিব এই নতুন প্ৰজন্মই কেনেকৈ বিচাৰি উলিয়াব যে মোৰ স্কিল কোনটো অঁ মানে সেইটো এটা ভাল প্ৰশ্ন কাৰণ এইটোৱে এটা নিজৰ আইডেণ্টিফিকেশ্যনটো নিজে গম নাপায় আৰু সদায় ভুলবিলাক বেকচাইডে থাকেতো বেক চাইডটো মানুহে দেখা নাপায় চ' বহুত বস্তু কি হয় নিজৰ টেলেণ্টটো বেলেগহে গম পায় কেতিয়াবা কিছুমান কামত আমি প্ৰথম কথা হ'ল মোৰ আছিলে মই পঢ়াম মোৰ চইচ নাছিলে মোৰ দেউতাৰ সেইখিনি টকা যদি নষ্ট হৈ যায় মোৰ কাৰণে ডাঙৰ প্ৰব্লেম এটা হ'ব চ' মোৰ এটা মানে কি এটা এনেকুৱা এটা আছিলে যে মই আই হেভ টু ডু আই হেভ টু গ' ফৰ ইট চ' ইটছ ইটছ নট মাই হবি চ' হবি আৰু ৱৰ্কৰ মাজত এটা মানুহে ডিফাৰেঞ্চ এটা ওলাব লাগিব প্লাছ হবি কেন বি অলছ' বি মেইড এ প্ৰফেশ্বন কিন্তু প্ৰফেশ্যন শ্বুড বি গ' প্ৰফেচনেলি ইটছ প্ৰফেচন বুলি কিয় কৈছে মানুহে কাৰণ প্ৰফেচনেলি তুমি যদি ইফ ইউ ড' আপুনি যদি নাযায় তেতিয়াহ'লে প্ৰব্লেম হ'ব মই যদি এনেই কেজুৱেলি থৈ দিছোঁ বস্তুবিলাক মই যদি ভালকৈ থোৱা নাই মোৰ যদি অফিচটোত মই নিট এণ্ড ক্লিননেছ ৰাখা নাই তেন্তে আই এম নট প্ৰফেচনেলি ডুইং ইট যেনেকৈ এইটো কেমেৰা কেমেৰামেনজনৰ কাৰণে এটা সম্পদ তেওঁৰ কাৰণে এইটোৱেই ভগৱান বা এইটোৱে হেৰি তো তেওঁ তেনেকৈ থ'ব তেনেকৈ কোলাত লৈ যাব মই কিন্তু সেইটো বুজি নাপাম মোৰ কাৰণে বেলেগ এটা হ'ব মোৰ কাৰণে কম্পিউটাৰ হ'ব পাৰে কম্পিউটাৰত কেতিয়াবা মানুহে চি পি টি পিৰ ওপৰত চেণ্ডেল টেণ্ডেল থৈ দিলে ঘৰৰ ওপৰত কেতিয়াবা মই গৈ পেলাই কংকিয় হৈ যায় এনেকৈ কৈ পেলাই নাই এইটো বেয়া হৈ যায় মানে বেয়া হ'লেও নথবা চ' মোৰ তাত গৈ পেলাই চকুতো পৰে চ' মই গম পাম যে মই ক'ত গৈ আছোঁ তাৰমানে হুৱে এম গয়িং হুৱে এম লিডিং ত' সেইটোত কি হয় ল'ৰা ছোৱালীবিলাকে এনেকুৱা এটা ভাব ভাৱ এটা ল'ব লাগে যে মই এইটোত পাৰিম মই এইটো দেখোন পাৰিছোঁ দেখোন বা মোৰ এইটোত দেখোন পাৰ পাৰ হেৰি আছে লেটমি ট্ৰাই নিজে বিচাৰিব লাগিব নিজৰ স্কীল বিচাৰিব লাগিব আৰু সেইটো কেনেকুৱা হয় এতিয়া স্কিলতটো আৰু মানে হেৰি নাই বহুত বহুত ভাষ্ট হয় কোনো এটা ক'ব নোৱাৰে এ বি চি ডি কে স্কিল হয় ফাৰ্মিং ইজ অলছ' স্কিল জাৰ্ণেলিজিম ইজ অলছ' স্কিল ডুইং এনিকাইণ্ড অফ বিজনেছ ইজ অলছ' স্কিল এতিয়া মই ক'লোঁ যে মানুহ এজনৰ স্কিলটো মই অকণমান যিটো ক'লোঁ পি চি অ'ৰ কথা তেওঁৰ স্কিলটো সময় চ' সেইটো তেখেতে বুজি পাব লাগিব তেওঁ যদি ভাবে মই চব শিকি যাম তেতিয়াও নহ'ব গতিকে কি কৰাৰ ওপৰত তেওঁ স্কিলটো কেনেকৈ এপ্লাই কৰে সেইটোৰ ওপৰত ডিপেণ্ড কৰে কিন্তু মই এটা কথা ক'বলৈ বিৰাট সুখী হ'ম অসমৰ পৰিস্থিতিটো এতিয়া চেইঞ্জ হৈছে নৰ্থ ইষ্টৰ বা অসমৰ গোটেই পৰিস্থিতি চেঞ্জ হয় আগতে যেনেকুৱা ল'ৰা ছোৱালীবিলাক আছিলে ইজি গ' ইজি মানি বা ইজিলি এভেইলেবল এভৰিথিং সেনেকুৱা নহয় এতিয়া মানে এনেকুৱা হৈছে যে ল'ৰা ছোৱালীবিলাকে ছিৰিয়াছলি লোৱা হৈছে নিজৰ লাইফটো নিজৰ কেৰিয়াৰটো আৰু বহুতে কিন্তু চাকৰিৰ কাৰণে ৰৈ থকা নাই নাই ৰোৱা আৰু সেইটোৱেই এটা ডাঙৰ প্লাছ পইণ্ট আজিটো টকএপত গুজৰাট আৰু ৰাজস্থান তাত সৰুৰ পৰাই ল'ৰা ছোৱালী বিজনেছৰ কথা শিকিছে জেনেৰেশ্যনৰ বিজনেছ চলি আছে তেওঁৰ কাৰণে প্ৰব্লেম নহয় কিন্তু অসমত এটা ডাঙৰ চেলেঞ্জ কাৰণ আমি এতিয়াহে শিকিছোঁ বিজনেছ আমি এতিয়াহে গম পাইছোঁ ডেবিট কি ক্ৰেডিট কি লছ অফ লছ অফ ইণ্টাৰেষ্ট কি ইণ্টাৰেষ্ট কি বস্তু সময়ৰ যি পইচা আছে সেইবিলাক আমি এতিয়াহে বুজি পাইছোঁ চ' অকণ টাইম লাগিব কিন্তু সেইটো নহয় যে আমি ষ্টেপ বাই ষ্টেপ নাযাম উই হেভ টু ক্লাইম দ্য আমি ষ্টাৰ্টটো কৰিব লাগিব তো ষ্টাৰ্ট কৰাৰ সময়তে নিজৰ গম পায় যে মই এইটো লাইনৰ মানুহ হয় নে নহয় যদি নহয় সি কেন কাম বেক বেলেগ এটা ফেইল ইজ পিলাৰ অফ চাকচেছ মই কোৱা নাই কোনোবা এজন বুদ্ধিজীৱীয়ে কৈছে চ' তেওঁ যদি এটা লাইনত ফেইল হয় সি কেন কাম বেক এণ্ড ডু আট আদাৰ বাট তেওঁ যিখিনি সময় ইনভেষ্ট কৰিলে সেই সময়খিনি যিখিনি এক্সপেৰিয়েঞ্চ সেইখিনি তেখেতে নতুন বিজনেছটোত লগাব পাৰিব দীপাংকৰ দত্তই যদি এই ব্যৱসায় নকৰিলেহেঁতেন কি হ'লহেঁতেন যদি কম্পিউটাৰ দুটাৰে আৰম্ভ নকৰিলেহেঁতেন চি চি ন চি ই চি নহ'লহেঁতেন হিন্দুস্তান কলেজ নহ'লহেঁতেন দুখনকৈ বিদ্যালয় নহ'লহেঁতেন তেতিয়া দীপাংকৰ দত্তই কি কৰিলেহেঁতেন আনটো পথ কি মই তাৰমানে একচুৱেলি মই ভবা নাই কিন্তু মোৰ লগত যিখিনি মানুহ এছ'চিয়েট হৈ আছে আজি মোৰ বিয়াৰ অলমষ্ট মোৰ ৱাইফ মোৰ লগত সাতাইছ বছৰৰ পৰা আছে গতিকে মায়ে মাহঁতে যিটো কয় মানে পেৰেণ্টছে যিটো কয় যে মোৰ চাকৰিটো এটা মোৰ থাকিলে হয় যিটো বিচাৰে আৰু ছিকিউৰ্ড লাইফ মোৰ ৱাইফে কয় হয় মই পুলিচত গ'লোঁ হয় বা আৰ্মিত গ'লোঁ হয় বা মে বি ইনো ছামথিং ৰিলেটেড টু ইণ্টাৰেষ্ট অফ দ্য কাণ্ট্ৰি এণ্ড পিপুল অফ দ্য ছ'চাইটি কাৰণ মই সদায় তাৰমানে মানুহক কেতিয়াও মই যিটো ভাবোঁ আৰু মই কেতিয়াও দুখত চাব নোৱাৰোঁ কিবা মানুহ এজন যদি বিপদ হয় মই আগবাঢ়ি যাওঁ ক'ভিডৰ সময়তো মই মানুহক হস্পিটেলত লৈ গৈছোঁ যেতিয়া মানুহে বেলেগে গাড়ী নাই বা মই চলাব নোৱাৰোঁ মই নিব নোৱাৰোঁ কাৰোবাৰ ভৰি ভাঙিছে মই এইখন হস্পিটেলত লৈ গৈছোঁ য'ত ক'ভিড পেচেণ্ট আছে মই এইটো বাহাদুৰী মাৰি কোৱা নাই চবেই কৰে মোৰ দৰে বহুত মানুহ আছে কিন্তু সেই বস্তুটো কি হয় মই যদি মই বিজনেছমেন নহ'লো মে বি মই আৰ্মিত থাকিলোঁ হয় মে বি পুলিচৰ চাকৰিত থাকিলোঁ হয় কিবা এটা চাকৰি কৰিলোঁ যিটো মই ভাবিলোঁ মই আই এম ডুইং এ ছাৰ্ভিছ টু দ্য পিপল মানে মানৱ সেৱা আৰু দেশ সেৱাৰ এটা মন দীপাংকৰ আছে আন এটা প্ৰশ্নলৈ আহোঁ এইটো হৈছে বিদ্যা মন্দিৰ বিদ্যালয় যিখন নাৰেংগীত নাইনটিন নাইনটি চেভেনত আৰম্ভ হ'ল হিন্দুস্তান কলেজৰ পিছত সেইখন সেইখনৰ বিষয়ে অকণমান সেইখন এক্সোৱেলি মোৰ ফাদাৰিলৈ ষ্টাৰ্ট কৰিছিলে তেখেত ছাই ভক্ত আৰু তেখেতে চাই বাবাৰ টেম্প'ল এটা কৰিছে বৰদিঙাটত আৰু তেখেতে যেতিয়া স্কুলখন আৰম্ভ কৰিছিল মোৰ ৱাইফৰ নামত কৰিছিলে আৰু তেখেত বিদ্যা মন্দিৰ স্কুলখনত তেখেতৰ এইম আছিলে যে ভাল স্কুল এখন কম খৰচত মানুহ দিব পৰাকৈ তেতিয়া মোক ক'লে তেখেতে যে তুমি নোচোৱা কিয় তুমি হিন্দুস্তান কলেজখনো কৰিছা চ' তেখেতৰ পিছতে মই মানে মোৰ হাতত অফিচিয়েলি বা আন অফিচিয়েলি টেক অ'ভাৰ কৰাৰ দৰে খুব ভালকৈ স্কুলখনে পাৰ্ফৰ্ম কৰি আছে আৰু মই আগতে কৈছোঁ যে মোৰ মানুহখিনি খুব ভাল মোৰ ষ্টাফখিনি খুব ভাল টিচাৰ্ছখিনি খুব ভাল ডেডিকেশ্যন আছে টিচাৰ্চ সদায় আহি পেলাই ল'ৰা ছোৱালীৰ কথা ভাবে যে ল'ৰা ছোৱালী কেনেকৈ পঢ়াম কি পঢ়াম বা উইক ল'ৰাজন ল'ৰা যিজনী বা ছোৱালী আছে তেওঁ কেনেকৈ ভাল কৰিম সেইকাৰণে মোৰ ভাল লাগে মোৰ সেইকাৰণে খুব স্কুলখন খুব ডাঙৰো নহয় একেবাৰে সৰু নহয় মানে আপোনাৰ ছাকচেছৰ আঁৰত এই সম্পূৰ্ণ এমপ্লয়ীসকল বহুত বহুত ডাঙৰ মোৰ এটা মানে হেৰি আছে মানে ব্লেচিংছ বাই দ্য গ্ৰেছ অফ গড যে এইখিনি মানুহ মই ভাল পাইছোঁ আৰু সেইকাৰণে মই আজি আছোঁ আৰু মোৰ এমপ্লয়ী যে এটা অৰ্গেনাইজেশ্যনৰ ভালৰ কাৰণে কাম কৰিছে এডুকেশ্যনত ল'ৰা ছোৱালীক পঢ়াব মে বি ল'ৰা ছোৱালীক কিবা ট্ৰাভেল আজি মই ইয়াতে বহি আছোঁ কিবা এটা এনেকুৱা হৈছে এখন চাৰ্টিফিকেটৰ দৰকাৰ আহিছে মে' বি শদিয়াৰ পৰা আহিছে মে' বি ডিব্ৰুগড়ৰ পৰা আহিছে বা নলবাৰীৰ পৰা আহিছে তো কেনেকুৱা কি কৰিব লাগিব কেনেকৈ প্ৰচেছ কৰিব লাগিব কিমান সোনকালে ল'ৰা ল'ৰাজনে বা ছোৱালীজনী পায় সেইটো কাৰণে তেখেতসকল ৰেডি হৈ আছে ঠিক সেইধৰণে আমাৰ টিচাৰখিনিও পঢ়াইছে আজি স্কুল খোলা আছে এতিয়া মই ইয়াতে আছোঁ চ' তেখেতসকলে ভালকৈ পঢ়াইছে আৰু মই একদম হাণ্ড্ৰেড পাৰ্চেণ্ট চিয়'ৰ যে এটা নিস্বাৰ্থ হিচাপে টিচিং প্ৰফেশ্বনটো মই কিয় ভাল পাওঁ এটা কথা মই এটা এড কৰিব খোজোঁ মই গোটেই শিক্ষকবিলাকক ৰেচপেক্ট কিয় কৰোঁ এইটো এটা অনলি প্ৰফেশ্বন য'ত বেয়া নতকৈ আনে বেছি পালে শিকোৱা মানুহজনে বেছি পালে ভাল পায় ফৰ এক্সাম্পল মই এটা এটা গাড়ী বিজনেছ তোমাক শিকালোঁ আপোনাক শিকালোঁ চ' ইউ হেভ ডান মোৰ বেটাৰ দেন মি মই অলপ জেলেছ ফিল কৰিম যে চকৰে আজি বেছি ভাল কৰি আছে দেখোন বেছি কিনিলে মোতকৈ কাঢ়ি কিন্তু মই পঢ়োৱা ল'ৰাটো মই যদি ছিক্সটি পাৰ্চেণ্ট পাইছিলোঁ মেট্ৰিকত মেথছত আৰু মই পঢ়োৱা ল'ৰাজনী যদি এইট্টি পাৰ্চেণ্ট পাইছে মই কিন্তু হেপ্পী হ'ম দিছ ইজ দ্য অনলি প্ৰফেচন সেইকাৰণে আই হেভ এ ৰেচপেক্ট টু অল দ্য টিচাৰ্চ দেট দিছ ইজ দ্য অনলি প্ৰফেচন আৰু কোনো এনে প্ৰফেশ্যন মই দেখা নাই মই হোটেল বিজনেছত আছোঁ বা মে বি বেলেগ বিজনেছত মোতকৈ অলপমান মই শিকোৱা মানুহজন যদি অকণ বেছি কৰে অলপ হ'লেও মই জেলেছ ফিল কৰিম তো এইখন বিদ্যামন্দিৰ চলি আছে তাৰপিছতে ডি ডি এম হাইস্কুল যিখনত আপুনি দুহেজাৰ ষোল্ল চনত আৰম্ভ হ'ল আৰু এইখনত ছাত্ৰীসকলক বিনামূলীয়া পাঠদান কৰা হয় হয় নহয় মানে একচুৱেলি আমি এডমিশ্যন ফীজ যিটো তাৰমানে গাৰ্লছ চাইল্ড এজনী জেনেৰেলী আমি এনেকৈ লওঁ যে গাৰ্ল চাইল্ডৰ মানুহে অকণমান দুখীয়া মানুহ বা অকণমান মিডিল ক্লাছ ফেমিলিৰ মানুহ যদি এজনক পঢ়াব পাৰে ল'ৰা এজন আছে তেওঁকেই পঢ়ায় ইংলিছ মিডিয়াম স্কুলত ছোৱালীজনী বেছি টেলেণ্টেড হ'ব পাৰে অকণ লোকেল স্কুলত দিয়ে ইংলিছ মিডিয়াম স্কুল মানে কি এখন ভাল স্কুল য'ত গোটেইখিনি সুবিধা আছে চ' মোৰ মা ঢুকোৱাৰ পিছতে মই এটা ভাবিলোঁ যে উইল নট টেক এনি এডমিশ্যন ফিজ উই জিৰ' এডমিশ্যন ফিজ আৰু চাওক তাতেও কেনেকৈ মানুহে মোক সহায় কৰিছে কিছুমানে ইউনিফৰ্মো কিনিব নোৱাৰে চ' এনেকুৱা মই মানুহ পাইছোঁ আজি মই নাম ক'ব নোখোজে মই তেখেতলোকক ধন্যবাদ দিব খুজিছোঁ মই কিছুমান মানুহক দেখাও নাই ফোনতে পাইছোঁ তেখেতে কৈছে দুটা ইউনিফৰ্ম মোৰ ফালৰ পৰা পইচা দি আহিছে পেণ্ডৰ তাত যে দুটা ইউনিফৰ্ম প্ৰিঞ্চিপালে জানে যে দুটা ইউনিফৰ্মৰ পইচা অমুকে দি থৈ দিছে দুজনী যদি দুখীয়া ছোৱালী আহে মাক দেউতাকে যদি কয় আৰু কিছুমান এনেকুৱা মানুহ যে কিতাপো দিছে কিতাপ মানে কিতাপখিনি আমি দিম কাৰণ কিতাপখিনি কিনিব লাগে কিতাপতো এটা খৰচ আহে আমিও কিতাপখিনি কিনি আনিব লাগে চ' সেনেকৈ চলিছে আৰু খুব ভালকৈ আৰু মই মানে বহুত ব্লেচিংছ পাইছোঁ সেইটো লৈ পেলাই মানে সমাজত এতিয়াও ভাল মানুহ আছে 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 বহুত আছে এতিয়া আহোঁ আচল প্ৰশ্নকেইটালৈ অসমীয়া মানুহে ব্যৱসায় নকৰে সেইটো এটা অভিযোগ আছে ব্যৱসায় নকৰে কিন্তু দীপাংকৰ দত্ত ডাঙৰীয়াই ব্যৱসায় কৰি মই শিক্ষাৰ ব্যৱসায় বুলি মই বাৰে বাৰে কৈ আছোঁ কিন্তু সেইটো ক'ব পাৰোঁনে শিক্ষাৰ ব্যৱ শিক্ষাক লৈ ব্যৱসায় নহয় সেইটো এক্সোৱেলি এডুপ্ৰিনৰ বুলি কয় মই নাজানো ক'ৰ পৰা আহিলেই ৱৰ্ডটো এণ্টৰপ্ৰিনৰ এণ্ড এডুপ্ৰ ব্যৱসায়টো ব্যৱসায় হয় চব বস্তুটো ব্যৱসায় হয় এটা বস্তু মই যদি আজি টিউচন কৰাওঁ মোৰ যিটো খৰচ হ'ব তাৰপৰা মই এটা পইচা মই ৰাখিম মোৰ ঘৰ চলিব যদি মই একেবাৰে নকৰোঁ তো মোৰ ঘৰখনো নচলিব চ' আই হেভ টু এণ্ড এইটো নহয় যে মই দুখন ঘৰো বেলেগ চলাই আছোঁ আজিনি মই টকাটো লৈ আছোঁ মোৰ এমপ্লয়জনেকনো দিব লাগিব সেইটোতো মোৰ কোনো জেনেৰেশ্যন হিচাপে ৱৰ্কিং আণ্ডাৰ চি চি ব্ৰেণ্ড ত' ধৰক যোৰহাটত আমাৰ ষ্টেণ্ডাৰ্ড আছে যোৰহাটৰ যিজন ডাইৰেক্টৰে ষ্টুডেণ্টৰ ফিজ লৈছে তেওঁক ঘৰ ভাড়া দিছে ইলেক্ট্ৰিচিটি বিল দিছে টেক্সেছ দিছে আৰু এই এমপ্লয়কেইজনক দৰমহা দিছে চ' মোৰ এটাই ভাল কি এটা বেংক বেলেঞ্চ যে আজি কিবা এটা ভালত বাইছশ অলমষ্ট বাইছশতকৈ বেছি আছে বাইছশ মানুহ এইটো ব্ৰেণ্ডৰ কাম কৰি আছে আৰু সেইটোৱেই এটা ডাঙৰ এছেট আৰু এটা ক'ব লাগে এটা সঁচা কথা কি ভয়ো এটা যে ৱেডাৰ আই মেক এ দি ডিফিকাল্টিজ আপুনি গম পাইছে যে ক'ভিডৰ সময়ত কিমান প্ৰব্লেম হৈছে আৰু ক'ভিডৰ সময়ত ষ্টেণ্ড লোৱাটো বহুত ডাঙৰ কথা আৰু আমাৰ গোটেই ডাইৰেক্টৰছবিলাকে এটা ষ্টেণ্ড লৈছে ঘৰ ভাড়া দিয়াৰ পৰা যাৰ যেনেকুৱা আছিলে চবৰেতো আৰু মানে ঘৰত টকা নাথাকে জমা পইচা নাথাকে তেখেতসকলে যেনেকৈ হওক চলাই পেলাই এমপ্লয়িজক দৰমাহ দি আকৌ ৰিষ্টাৰ্ট কৰিছে গতিকে আই হেভ টু চেলুট দ'জ পিপল অলচ' মানে অকল মোৰ বিজনেছত থকা কোৱা নাই দেই এনি কাৰ ৰেষ্টুৰেণ্টছ দোকান ইভেন দ্য স্মল স্মল গ্ৰছাৰী শ্বপছ যিবিলাকৰ অৱস্থা বেয়া হৈ গৈছিলে যে ৰিষ্টাৰ্ট কৰিব পাৰিছে সেইটো এটা ডাঙৰ মনোবল এটা আৰু সেই মনোবলটোৱে আমাৰ কাৰণে আগৰ কাৰণে লৈ যাব আমি বুজি পাম যে পৰি পেলাই কেনেকৈ উঠিব পাৰি আৰু সেইটোৱে বহুত ডাঙৰ কথা আৰু সেইটোৱে আমাৰ তাত আহিব আৰু ছাব্বিছ বছৰ হ'ল চি ইচিৰ মাত্ৰ দুটা কম্পিউটাৰে আৰম্ভ কৰিছিল চি ইচ ই দীপাংকৰ দত্তই এক লাখ টকাৰ ব্যৱসায় এতিয়া কোটি পতি আপুনি দুখন তিনিখনকৈ মাৰ্চিডিজ আপোনাৰ গুৱাহাটীত বিভিন্ন স্থানত ঘৰ মাটি মোৰ প্ৰশ্নটো এইটো যে টকা পইচা ধন কেনেকৈ কৰিব পাৰে নতুন প্ৰজন্মৰ বাবে এইটো প্ৰশ্ন খুব দৰকাৰী হৈছে চাওক মই এটা বস্তু চাইছোঁ যেতিয়া মই আৰম্ভ কৰিছিলোঁ তেতিয়া মই টকাৰ পিছত দৌৰা নাছিলোঁ মই কামৰ পিছত দৌৰিছিলোঁ ৱৰ্ক ৱাজ মাই পেচন এণ্ড ইন দ্য ডিউৰেশ্যন অফ মাই ৱৰ্ক মানে ষ্টাৰ্টেড মাই ৱৰ্ক যেনেকৈ মই পঢ়াব লাগিছিল মই পঢ়াইছিলোঁ আজি বহুত টিচাৰ আছে আজি মই নপঢ়াওঁ যেতিয়া মই দুটা কম্পিউটাৰত মই পঢ়াইছিলোঁ ল'ৰা ছোৱালীখিনিক তেতিয়া মোৰ এনেকুৱা আছিলে মই পঢ়াবই লাগে ফিজটোতো দিবই ফিজ খোজা নাছিলোঁ আগতে দিছিলে আহি পেলাই চ' অট'মেটিকেলি সেই প্ৰফেশ্যনটো মই যেতিয়া মানে প্ৰফেশ্যনেলি ল'লোঁ অকণমান অৰ্গেনাইজ উইড যে মই ভালকৈ কৰিলে এই মানুহজনক ৰাখিলে আৰু মই দুটা বেটছ কৰিব পাৰিম কাৰণ মই অকলে ইমান দেৰি পঢ়াব নোৱাৰোঁ আজি বাৰ ঘণ্টা চি চি খোলা থাকে ৰাতিপুৱা সাতটাৰ পৰা ইভিনিং সাতটালৈকে চ' তাত আঠটা বেটছ হয় চ' ইমানখিনি মানুহ এজন মানুহে কৰিব নোৱাৰে এজন যদি মই এমপ্লয় ৰাখোঁ তেওঁ সাতটাৰ পৰা সাতটালৈকে পঢ়াব নোৱাৰে গতিকে মোৰ কাৰণে এনেকুৱা আছিলে মোৰ সময়খিনি এইখিনিয়ে আছিলে চ' এইটো সময়ত যেতিয়া মই মানুহ এজন ৰাখিম এই মানুহজনৰ দৰমহা প্লাছ ষ্টুডেণ্টৰ ফিজ মই মেকআপ কৰিব পাৰিম জানে চ' এই কেলকুলেশ্যনটো মই এটা কথা কওঁ যে এটা ৰিস্ক ফেক্টৰ থাকে ৰিস্ক ফেক্টৰ থাকে এটা হাই ৰিস্ক হাই প্ৰফিট এণ্ড হাই লছ অলছ' অলৱেজ ৰিমাইম্বাৰ ন' ৰিস্ক ন' প্ৰফিট ন' লছ ইউ কেন চি ইট এট হোম আগবাঢ়িবৰ কাৰণে মানুহে কি কৰিব লাগিব কেলকুলেটিভ ৰিস্ক ল'ব লাগিব যিটো আমি মডেৰেট ৰিস্ক বুলি কওঁ মডেৰেট ৰিস্ক কি হয় মোৰ তাত যদি এক লাখ এক লাখ টকা আছে মই এক লাখ টকা বিজনেছত নলগাওঁ মই যদি বিজনেছটো চাব খোজোঁ মই তাৰপৰা পঞ্চাছ হাজাৰ বা চল্লিছ হাজাৰ লগাওঁ য'তে মোৰ ষাঠি হাজাৰ মোৰ হাতত আছে গ'লেও যাম অঁ কিন্তু বেলেগ এজনে ক'ব এক লাখ লগালেতো দুই লাখ আহিলে কিন্তু চল্লিছ হাজাৰ লগা আশী হাজাৰ আহক দেচোন দেট হেজ টু বি ইয়ৰ এইম মই মানে আপাৰ বিজনেছ ক্লাছত কোৱা নাই দেই কাৰণ আপাৰ বিজনেছ ক্লাছৰ ছিষ্টেমটো বেলেগ হয় য'ত মানে বহুত ফাণ্ডিং হয় ইয়াতে যিহেতু ফাণ্ডিং নাই ইউ হেভ ইউৰ অ'ন ফাণ্ডিং ইউ ন'ৰ নতুনকে যিসকলে তেখেতসকলে জানিব লাগিব ষ্টেপ বাই ষ্টেপ এতিয়া এজন মানুহে এটা এটা বিজনেছ কৰিছে ৰিচেণ্টলি মই পালোঁ তেখেত মোৰ তাত আহিছিলে ফিচাৰী কৰিছে তেখেতে ফাৰ্মিং কৰিব তাত তেখেতে খুব ধুনীয়াকৈ জাৰ্চি গাই ৰাখি তেখেতে মানে ডায়েৰী ফাৰ্মিং ডায়েৰী ফাৰ্মিং কৰিব তেখেতে ষ্টেপ বাই ষ্টেপ কৰি আছে তেখেতে যদি গোটেই কিবা পত্ৰিছ বিঘা মাটিত যদি তেখেতে একেলগে আৰম্ভ কৰিব খোজে ৱাল দি পেলাই গোটেইখিনি কৰিব খোজে মে বি হিজ ইনভেষ্টমেণ্ট উইল গ' টু ক্ৰ'ছ অ' প্ৰফেছ মে বি দুই তিনি কোটি টকা হ'ব তেখেতৰ লগত নাই বা আছে যদি তেখেতৰ যদি সেইটো বিজনেছ নচলে তেখেতৰ অৱস্থাটো বেয়া পায় এতিয়া তেখেতে গৰু ৰাখি গাখীৰৰে আৰম্ভ কৰিব মানে ষ্টেপ বাই ষ্টেপ ষ্টেপ বাই ষ্টেপ চ' ষ্টেপ বাই ষ্টেপ অলৱেজ গিভছ ইউ আ মটিভেশ্যন অলছো আৰু ষ্টেপ বাই ষ্টেপ গ'লে কি হয় মই যেনেকৈ এটা বিজনেছে বৰ হোৱা নাই ইমান বছৰ কৰি চ' মোক দেখুৱাই ধৈৰ্য লাগিব ধৈৰ্য লাগিব আৰু প্লাছ ইণ্টাৰেষ্টটো সেনেকৈ ডেভেলপ হ'ব যে মই আজি এইটো কৰিম আজি মই এইখিনি কাম কৰিলোঁ আজি মই এইখন টেবুল চেঞ্জ কৰোঁ আজি এই ৰুমটোৰ মই এইটো ডেক'ৰেশ্যন চেঞ্জ কৰিলোঁ একেলগে মই গোটেই অফিচটো ইন'ভেট কৰিবৰ কাৰণে মে' বি মোৰ ডাঙৰ অফিচ এটা আছে সেইটো ইন'ভেট কৰিবৰ কাৰণে মে বি সিমান টকাও লাগিব আৰু সিমানখিনি মোৰ ধৰক হেৰি হ'ব এটা এটাকৈ কৰিলোঁ মোৰো ভাল লাগিব আজি এইটো ৰুমত সোমাই ভাল লাগিব কালি সেইটো ৰুমত সোমাই ভাল লাগিব চ' বেলেগৰ কাৰণেতো চবেই ভাল মোৰ কাৰণেতো ভাল লাগিব লাগিব চ' ইউ হেভ টু লাইক ফাৰ্ষ্ট ৱেন ইউ লাইক ইয়াৰ পেচন উইল গ' এ হে ডিউ থিউ এণ্ড মানি উইল ফ'ল' মানে টকাৰ পিছত দৌৰাৰ প্ৰয়োজন নাই কামৰ পিছত দৌৰক টকা নিজে আহিব আহিব মই ভাবোঁ এইটো নিশ্চয় বহুতে কয় টকাইহে টকা আনে সেইটো কিমান সঁচা অঁ হয় কিছুমান ক্ষেত্ৰত আছে আপুনি ইনভেষ্ট কৰিলে যেনেকৈ মই ক'লোঁ এক লাখ টকা মই বিজনেছ ল'ব দুই লাখ টকা আহিব টকাই টকা আনে নানিলে প্ৰব্লেম হয় কিন্তু এটা বস্তু সঁচা যেনেকৈ আপোনাৰ এখন গাড়ী আছে মই বাৰু মোৰ বিজনেছত নুবুজাওঁ গাড়ী গাড়ী বা স্কুটাৰ মটৰ চাইকেল চাইকেল চবৰে থাকে চ' ইন জেনেৰেল মই কৈছোঁ মই যদি তাত টাইম টু টাইম তেল নিদিওঁ চাইকেলখনৰ চেণ্ডেলত নহয় বা চাফা কৰি নাৰাখোঁ মামৰ খাব ঠিক সেইধৰণে মই যদি মেইনটেইন নকৰোঁ আৰু মই যদি ভাবোঁ যে তেল কিনিবৰ কাৰণে দহ টকাৰ বটল এটা মই ইনভেষ্ট কৰিব লাগিব তেতিয়া মই নকৰোঁ তেতিয়াও কিন্তু মানে চেণ্ডেল বেয়া হৈ যাব আৰু পিছত মোৰ বেছি টকা ভৰিব লাগিব চ' মই এটা ৰিলেক্ট কৰিছোঁ যে ইফ ইউ হেভ টু গ' ইউ হেভ টু ইনভেষ্ট অলছ' টাইম টু টাইম ত' ইনভেষ্টমেণ্ট কৰাৰলৈকে ৰিটাৰ্ণ আহিব ডেট মিনছ এই চাইকেলখনে মোক বেছি দিন দিব মই চাইকেলখনৰ পৰা মে বি মই আই কেন গ' হেড উইথ চাম আদাৰ থিংছ বা মই বিক্ৰী কৰাৰ সময়ত মই ভাল পইচা পাম চ' এই বস্তুটো থাকিব লাগিব যে টকাই টকাক টানেই যদিও মইতো বিলিভ কৰোঁ যে টকাটো কেনেকৈ ইনভেষ্ট কৰে সেইটোৰ ওপৰত ডিপেণ্ড কৰিব আপুনি এটা মন কৰে মই অসমৰ কথাই কওঁ যদি চাৰি পাঁচ বছৰ বা দহ বছৰ আগত মাৰুতি কাৰ চাৰ যেতিয়া আছিলে বেছি শ্বিলঙৰ কাৰবিলাক যেতিয়া আহে বুলি মন কৰিবচোন খুব ফেঞ্চি কিবা কিবি লগ চকাত লগাব ওপৰত লগাব বেক চাইডে কিবা এটা লগাব ফেঞ্চি সিহঁতে ইনভেষ্ট কৰে আৰু যোনে কিনে মোৰ মাৰুতি কাৰখন যদি এক লাখ টকাত কিনিলে সিহঁতৰ বুজি পাইছেনে তেনে ইনভেষ্ট কৰিছে তাৰমানে ইমান মিউজিক ছিষ্টেম অমুক তমুক কিবা কিবি বহুত কিবা কিবি ইনভেষ্ট কৰিছে আৰু সেনেকৈ তেখেতৰ গাড়ীখন ফেঞ্চিও ৰাখিছে আমি চাওঁ এইখন গাড়ী চ' সেনেকুৱাকে কিছুমান বস্তুত আমাৰ বিজনেছতো এনেকুৱা হয় যে ইউ হেভ টু ইনভেষ্ট দেন মানি উইল কাম যদি আপুনি তেতিয়া মই ভাবোঁ যে টকাত টকাত টানে ছাব্বিছ বছৰৰ আগতে দীপাংকৰ দত্তই চি ই চি আৰম্ভ কৰিছিলে আকৌ কৈছোঁ মই সেইখিনি কথা যদি দীপাংকৰ দত্তই আজি এটা ব্যৱসায় আৰম্ভ কৰিলেহেঁতেন দীপাংকৰ দত্তই ছাব্বিছ বছৰৰ আগৰ মানুহজন এতিয়া যদি হ'লহেঁতেন এইটো সময়ত দীপাংকৰ দত্তই কি ব্যৱসায় কৰিলেহেঁতেন মোৰ ক'ব গ'লে এটা ইনডাইৰেক্ট ব্যৱসায় এটা আৰম্ভ হৈছে ব্যৱসায় বুলিয়েই কৈছোঁ সেইটোও আকৌ এটা মানে পেচন ৰিলেটেড মোৰ ৱাইফে এটা য়োগা চেণ্টাৰ কৰিলে আজি দুবছৰমান আগত য়োগা শিকায় আৰু যিহেতু য়োগাৰ প্ৰতি পেচন আছিলে তেখেতৰ দা য়োগা ষ্টুডিঅ' বুলি চানমাৰীত খুলিলে আৰু অলপতে এটা গণেশগুৰিত দুটা খুলিলে চ' তিনিটা আমাৰ য়োগা চেণ্টাৰ আছে তাত আমি কি কৰোঁ ফেকেলটি ৰাখি পেলাই আমি এটা ট্ৰেইনিং চেণ্টাৰো আৰম্ভ কৰিছোঁ ডাউনটাউন ইউনিভাৰ্চিটিৰ আণ্ডাৰত ডিপ্ল'মা কৰ্চ দি পেলাই তাৰমানে আমি তাত টিচাৰছো আমি প্ৰডিউচ কৰি আছোঁ আৰু প্লাছ আমি বেলেগৰ কাৰণে মানে প্ৰেক্টিচ দি আছোঁ যদি য়োগা কৰি পেলাই বেনিফিট হয় চ' সেইটো ষ্টাৰ্ট হৈছে এতিয়া মোৰ কেনেকুৱা আছিলে যদি মই এই কামটো নাথাকিলোঁ হয় তেতিয়াহ'লে মই এনেকুৱা এটা ৰিলেটেড কাম কৰিলোঁ হয় যিটো মই ভাবোঁ যে মানুহৰ হেল্থ ৱাইজ টেবলেট চেবলেট বা মেডিচিনৰ কথা মই কোৱা নাই গতিকে হেল্থৱাইজ মানুহে ভাল পায় কৰি পেলাই য়োগাটো এটা পাৰ্ট থাকিব মেডিটেশ্যন এটা পাৰ্ট থাকিব এখন মে বি এখন আশ্ৰমৰ দৰে হা তাত ৰিহেভো হ'ব পাৰে কোনো মানুহ বহুত টেনচন থাকে নট অনলি মানে ইভেন মিডিয়াৰ মানুহ কিছুমান খুব টেনচন থাকে মেবি ডিফাষ্ট ডিপ্ৰেশ্যনত থাকে টেবলেট খাব নালাগে তেখেত তাত যাওক সাতদিনমান থাকক মোবাইল এৰক যদি বেয়া কিবা স্বভাৱ আছে চিগাৰেট চিগাৰেট খোৱা এইবিলাক এৰক সাতদিন তাত থাকক য়োগা কৰক মেডিটেশ্যন কৰক সৰু সৰু ধৰক বাগিচাত কিবা কিবি ছিঙি আনি পেলাই নিজে বনাওঁ বা বনাবৰ কাৰণে দিয়ক নিজে খাওক চ' এনেকুৱাকৈ তেখেতে মানে এটা ট্ৰেন্সফৰ্ম হৈ আহক চ' মই যদি এনেকুৱা এটা বিজনেছ আজি ষ্টাৰ্ট কৰিলোঁ কৰিব খোজোঁ তে মই সেনেকুৱা কৰিম আৰু নেক্সট এটা আছিলে মোৰ ড্ৰিম এটা আছিলে ডে' বৰ্ডিং অ'ল্ড এজ হোম মানে অল্ড এইজ হোম্ড এজ ডে বৰ্ডিং দেই মই ফুল বৰ্ডিং মই ইমান ৰেচপনচিবিলিটি ল'ব নোৱাৰোঁ এতিয়া মই পঞ্চাছ টাছ কৰিম এতিয়া মই আৰু ইমান বেছি মানে কাৰণ মই আগতে কৈছোঁ মোৰ বিজনেছবিলাকত মই নিজেতো অকণ ইনভলভ হৈ থাকিব লাগিব দিনত আহিব যিবিলাক আজিকালি ধৰক ফ্লেটত থাকে ফ্লেটৰ পৰা ধৰক সিমান আপোনাৰ হেৰি নাপায় বা লগ চগ নাপায় তেখেতসকলে এটা জেগাত থলে ঘৰটোৰ ভিতৰত গোটেই সুবিধাখিনি থাকিলে দিনটোৰ ভিতৰত অনলি এক্সেপ্ট ছানডে' ছানডে' দ্য দা দ্য পে মানে দেয়াৰ মানে চাইল্ড টু টেক কেয়াৰ অফ দ্য পেৰেণ্টছ মানডে টু ছেটাৰডে' চেভেণ্টু চেভেন সেইটো এটা মোৰ আছে চ' দে বৰ্ডিং অল্ড এইজ হোম যিটো মোৰ এটা বেলেগ ড্ৰিম কিন্তু মোৰ য়োগাৰ প্ৰতি লৈ পেলাই আশ্ৰম এখন কৰা মোৰ বহুত মন আছে মানে দীপাংকৰ দেউতাই সময় আৰু সুবিধা চাই ব্যৱসায়খিনি আৰম্ভ লৈ যাব বিচাৰিছিলে সেইটো যেতিয়া কম্পিউটাৰ আৰম্ভ কৰিলে তেতিয়া আমাক কম্পিউটাৰ শিকাৰ এটা পৰিৱেশ আহিছিলে আৰু এতিয়া মানুহৰ স্বাস্থ্য এনিটাইম বেয়া হৈ থাকে মন বেয়া হৈ থাকে গতিকে সেই সময় আৰু সুবিধা লৈ পেলাই ব্যৱসায়বিলাক কৰিলে আগুৱাই যাব হয় আৰু সেইটো চবে চবতে আছে আজি যিটো ট্ৰেণ্ড আজি ডিজিটেল মিডিয়া ইজ টেকিং অ'ভাৰ আদাৰ মিডিয়াছ ৱাই বিকজ দিছ ইজ এ টাইম বা পিপুল হেজ ৰিচ বিয়ণ্ড এক্সপেক্টেশ্যনছ মানে এনেকুৱা হয় নহয় আপোনাক পানীত ছুইমিং শিকিব লাগে জোৰকৈ পেলাই দিলে হাত ভৰি মাৰ আৰম্ভ কৰিব শিক শিক বুলি কওঁতে ৰ ভৰিখন দি পেলাই নামিব খুজিব যদি মানে ঠেলি পেলাই পেলাই দিয়ে লগে লগে হাত ভৰি আহি যাব নাম নাম বুলি কৈ থাকিলে দহ মিনিট সময় লাগিব ক'ভিডৰ ফেজটোৱে আমাৰ যিটো জগতখন আমাৰ ইণ্টাৰনেট জগত য'ত মানুহক নেটি যেন বনাই দিলে চিটিজেনৰ পৰা নেটি যেন বনাই দিলে নেট চেভি হৈ গ'ল কিবা এটা লাগে নেটৰ পৰা চ' এই গোটেই ডিজিটেল মিডিয়াৰ যেনেকৈ আগবাঢ়ি গৈছে এইটো সময়ত আৰু এইটো সময়ত যেনেকৈ আমি ভাল ভাল কাম কৰিব পাৰোঁ অনলাইন ট্ৰেইনিং আহিলে আজি গোটেই স্কুল আমি সকলোতো ভবা নাছিলোঁ ল'ৰা ছোৱালী স্কুলত নাহি পেলাই অনলাইন অনলাইন ক্লাছ কৰিব আমি সৰুৰ পৰাই আমি আমি স্কুলত অকল মানে কিতাপখন শিকা নাছিলোতো আমি শিকিছিলোঁ ভাল বেয়া বন্ধুক কেনেকৈ মৰম কৰিব লাগে আমি কলনীত ডাঙৰ হৈছিলোঁ আমি তেতিয়া আমি শিকিছিলোঁ যে ডাঙৰ কেনেকৈ সন্মান কৰিব লাগে ওচৰৰ ঘৰত যদি ট্ৰাভল হয় আমি কেনেকৈ হেল্প কৰিব লাগে এতিয়া ওচৰৰ ঘৰত বেমাৰ হ'লে মানুহ নাযায় চিনি নাপাওঁ আমি সেনেকৈ ডাঙৰ হৈছোঁ গতিকে ডিজিটেল মিডিয়াত অহাৰ লগে লগে এতিয়া এতিয়া মানুহখিনিয়ে আগবাঢ়ি গৈছে এতিয়া বহুতেই বিজনেছত আৰম্ভ কৰিছে এনেকুৱা হৈছে যদি ডক্টৰ লাগে আপুনি মোবাইলতে বিচাৰক ডক্টৰ আপোনাৰ মোবাইলত তেখেতে ভিডিঅ' কলিং কৰিব যদি আপোনাৰ দৰকাৰ হয় তেখেতে এম্বুলেঞ্চখন পঠাই দিব আপোনাৰ হস্পিতেললৈ যাব তো সেনেকুৱাকৈ কিছুমান সুবিধা আহিছে বা পাৰ্চেজিঙৰ সুবিধা আহিছে তো সেনেকুৱা মানে বহুত বস্তু আমাৰ এটা আহি গৈছে অনলাইন ধৰক আমি চাই পেলাই ল'ব পাৰোঁ খোৱাৰ পৰা খোৱাৰ পৰা গোটেইখিনি মেডিচিনৰ পৰা আদি কৰি চব আৰু ইভেন ফ্ৰেণ্ডছ যিটো মই কৈছিলোঁ আপোনাক অকণমান আগতে অল্ড এইজ হোমৰ কথা তাত আমি ভাবিছিলোঁ যে ডাঙৰকৈ স্ক্ৰাইপ টাইপ কৰি দিম যিটো কিছুমান ল'ৰা ছোৱালী বাহিৰত থাকে ল'ৰা ছোৱালী বহুত বিয়া হৈ পেলাই বাহিৰত আছে সিহঁতৰ লগত দিনত ধুনীয়াকৈ স্কাইপত হেৰি কৰিব কথা পাতিব এইবিলাক বস্তু আমি ভাবিছোঁ এনেকুৱা আৰু ভাল লাগিল দত্ত ডাঙৰীয়াই কথা পাতি আৰু শেষত মই এটাই সুধিবলৈ বিচাৰিম সকলোৰে এগৰাকী মানে আইডল থাকে আপোনাৰ কোন আছিল কোনোবা সময়ত যে মই অমুকক ফ'ল' কৰিছোঁ এনেকুৱা নহয় এনেই মোৰ মই যেনেকুৱা ক'লোঁ যে মোৰ বিজনেছ কৰিম বুলি মই ভবা নাছিলোঁ বাই ডিফল্ট মোৰ বিজনেছত মই আহিলোঁ যিহেতু মই ইনষ্টিটিউট খুলিবৰ কাৰণে ল'লোঁ চ' মোৰ কাৰণে বিজনেছৰ আইডেলটো এতিয়াতো মই বহুতক চাওঁ এতিয়া বাৰু মই বিজনেছ কৰাৰ পিছত মোৰ আইডেল মোৰ দেউতা নিজৰ দেউতা আছিলে মোৰ ইনলজ আছিলে তাৰপিছত মোৰ বিয়া হোৱাৰ পাছত মানে এটা সমাজ এখন যেতিয়া পালোঁ তেতিয়া মোৰ এনেকুৱা ধৰণৰ এটা ডেভলপ হ'ল যে মই এটা কিবা কাম কৰিব লাগিব আৰু মানুহখিনিয়ে যেন মোক মানে একচেপ্ট কৰে চ' এভৰি পাৰ্চন আই হেভ টেকেন হিম আইডলি হু হেজ ডান গুড ফৰ দ্য ছ'চাইটি এণ্ড ছামথিং আই ৰেচপেক্ট ইউৰ প্ৰফেশ্যন হা আই ৰেচপেক্ট ইউ বিকজ ইউ হেভ ডান ইন এ স্মল এজুনীয়াকৈ এটা কিবা এটা কৰা গৈছে উইডাউট এনিথিং মই যে আজি মিডিয়াৰ মানুহ বুলি ক'লে পি জু বৰা ছাৰ মোৰ দেউতাৰ দৰে মই সন্মান কৰোঁ আছেম টিমৰ ঠিক সেইধৰণেই বহুত মানুহ আছে যোনে এইটো লাইনত বা এনেকুৱা লাইনত মেডিকেল লাইনত কৰি আছে কিছুমান মানুহে সেইবিলাক মানুহ মই আইডেল হিচাপে লওঁ পাৰ্টিকুলাৰ এটা মানুহ মই চিলেক্ট কৰা নাছিলোঁ এপাৰ্ট ফ্ৰম মাই পেৰেণ্টছ কিন্তু এতিয়া ইফ ইউ টেক এবাউট ডুইং চাম বিজনেছ এণ্ড প্ৰফেশ্যন দেন আই আই ৰিয়েলি এপ্ৰিচিয়েট মানে এতিয়া মই মোতকৈ যদি সৰুকৈ কাম কৰা মানুহজনক মই বেছি আইডেলি লওঁ তাহ'লে মোৰ ষ্ট্ৰাগলতকৈ তেওঁৰ ষ্ট্ৰাগলটো বেছি যেতিয়া মই কিবা ইণ্টাৰভিউত দেখোঁ বা ক'ৰবাত টিভিত বা পেপাৰত পঢ়োঁ যেন খেতিয়ক এজনে ইমান কষ্টকৈ ইমান কৰিছে মই তেওঁক বেছি আইডেলি লওঁ কাৰণ মোতকৈ বেছি কষ্ট তেওঁ কৰিছে মই যিমান ষ্ট্ৰাগল কৰিব লগা হৈছে তেওঁ কৰিছে ত' মই এইখিনি কষ্ট একো কৰাই নাই চ' মোক আৰু মটিভেট কৰে যে আৰু আগবাঢ়ি ভালকৈ কৰাৰ আমি বিদায় ল'ব লাগিব দাদা যথেষ্ট সময় দিলে আৰু এইখিনিয়ে আমাৰ নতুন প্ৰজন্মক নিশ্চয় অনুপ্ৰাণিত কৰিব আৰু যিসকলে নতুনকৈ ব্যৱসায়ত আহিম বুলি ভাবিছে কেনেকুৱা ধৰণৰ ব্যৱসায় কৰিলে নতুন প্ৰজন্ম আগুৱাই যাব পাৰিব দুটামান উদাহৰণ দিলে শেষত ভাল লাগিব নাই চব ব্যৱসায় ভাল মই এটা কথা কওঁ মোৰ ল'ৰা যেতিয়া ক্লাছ এইটত আছিলে তেতিয়া প্ৰথম প্ৰথম গাড়ীখন পঠাই দিওঁ ড্ৰাইভাৰটো থাকে এখন গাড়ী তেতিয়া মোৰ বা দুখন গাড়ীয়ে আছিলে কিন্তু ড্ৰাইভাৰটো মোৰ লগত এটা ড্ৰাইভাৰ মই এদিন ফোন কৰি ক'লে যে মই এনেকৈ গণেশগুৰিৰ তেওঁ মুখত যাব খুজোঁ ফ্ৰেণ্ডৰ ঘৰত কিহত যাবা গাড়ীখনতো মোৰ লগত আছে ড্ৰাইভাৰটো ক'লে মই অট'ত যাম তে মই তাক কথা এটা কৈছিলোঁ যে অ'ট'ত যে যাবা যে অটো যেনে চলায় তেখেতক কিন্তু সন্মান দি মাতিবা তেখেত অ'টোৰ মালিক হয় গতিকে সন্মান দি মাতিবা দাদা বুলি মাতিবা অঁ হ'ব হ'ব মই তাৰপিছত একো বেলেগ গম পোৱা নাই তেতিয়া মোৰ ল'ৰাই হায়াৰ ছেকেণ্ডেৰীৰ পিছত মণিপালত পঢ়ি আছিল তেতিয়া আমি কৈছিলোঁ তাত চব অট' চলে মোক কওঁ যে অট' মাতিব লাগিব আমি যাব লাগিব শিকিছে ৰ'বা মই মাতি আছোঁ সি মাতিছে আন্না এনেকৈ মাতিছে মোক আন্না বুলি কাক মাতে আন্না মানে দাদা অট'খন আহি পেলাই ৰখিলে মই ভাবিছোঁ যে সেই বস্তুটো কামত আহিছে তাৰমানে মই এটা কথা ক'ব খোজোঁ যি প্ৰফেশ্যনত যোন আছে আমি সন্মান দিব জানিব লাগিব সন্মান যদি আমি দিব পাৰোঁ আজি পাণ দোকানী এটা তাত গৈ পেলাই মই ক'ব ৰাই ভাইটি পান দে মই যদি কওঁ পাণ দিয়াচোন এখন পাণ এখন দিয়াচোন সি বিৰাট ভাল পাব সি গম পাব যে মোৰ প্ৰফেশ্বনটোত মোক সন্মান দিছে গতিকে এই বস্তুটো আমাৰ অসমীয়া মানুহৰ কালচাৰত যেতিয়া আহিব তেতিয়া আমাৰ কোনো কামতে সৰু ডাঙৰ নাথাকে তেতিয়া যিকোনো বিজনেছে ভাল হ'ব মেইন কথাটো এইটো যে ব্যৱসায়ত সৰু ডাঙৰ নাই নাই যিকোনো বিজনেছ কৰিলে মনৰ পৰা কৰক আৰু ছাকচেছ হ'বই তাৰমানে ছাকচেছৰ কোনো ডেফিনেশ্যন নাই আজি এখন গাড়ী লৈ পেলাই এজন মানুহে দুটা বাচ্ছা লৈ হি ইজ এ ম'ষ্ট ছাকচেছফুল পাৰ্চন যিহেতু ডেফিনেশ্যন নাই গতিকে বহুত বেছি হোৱাৰ পাছতো একো হেৰি নাথাকে গতিকে মই য'ত মনটো বান্ধিব পাৰোঁ যিটো প্ৰফেশ্যন মই ভাবোঁ যে মই ভালকৈ কৰিছোঁ সেইটোতে ছাকচেছফুল আপুনি ক'লে ছাকচেছৰ ডেফিনেশ্যন নাই তথাপিও আপোনাৰ আপোনাৰ জীৱনত মোৰ জীৱনত ছাকচেছ এইটোৱে মই ভাবোঁ যে আজি যিমান ল'ৰা ছোৱালীৰ আশীৰ্বাদ বা মানুহৰ মই ব্লেচিংছ পাইছোঁ বা যিখিনি মানুহ মই এমপ্লয় কৰিছোঁ তেখেতলোকৰ দৰমহা পাতি দিয়াৰ পৰা আদি কৰি যেনেকৈ মই ধৰি ৰাখিব পাৰিছোঁ সেইটো মোৰ কাৰণে ছাক্সেছফুল আজি মই ফেমিলিত মোৰ চোৱাৰ পৰা মোৰ যিটো ফেমিলি বুলি কওঁ চি ই চি পৰিবাৰ সেই পৰিবাৰটো মই চাব পাৰিছোঁ সেইটো মোৰ কাৰণে ছাকচেছফুল গতিকে দুখন গাড়ী কৰা বা মে বি এন' লাকজাৰী কাৰ দুখন লোৱা সেইটোত ছাকচেছফুল নহয় সেইটো মোৰ নিড এণ্ড নেচেচিটিত মই পাৰিছোঁ মোৰ ফাইলে পাৰ্মিট কৰিছে মই লৈছোঁ কিন্তু মেইন কথা হ'ল মনৰ যিটো মনৰ সন্তুষ্টি যিটো সেইটো বেছি ইম্পৰ্টেণ্ট আৰু সেইটোৱে মই মানে একচেপ্ট কৰি লৈছোঁ যে এইখিনি পাৰিম নিশ্চয় ধন্যবাদ দাদা বহুত সময় ল'লোঁ আপোনাৰ আৰু বহুত ভাল লাগিল ডি নিউজৰ এই ষ্টুডিঅ'লৈ আহিলে আৰু এই কথা বাৰ্তাখিনিয়ে এই ইণ্টাৰভিউটোৱে নতুন প্ৰজন্মক কিছু উৎসাহ যোগাব বুলি আশা কৰিছোঁ আৰু প্ৰত্যেকজন নতুন প্ৰজন্মক এটাই কথা কৈছোঁ ব্যৱসায় কৰিম বুলি যদি ভাবিছে অন্ততঃ এই অনুষ্ঠানটো এই ইণ্টাৰভিউটো এবাৰ চাব তাৰপিছত ব্যৱসায় কৰিবলৈ আগবাঢ়ি যাব আৰু দীপাংকৰ দত্ত ডাঙৰীয়াই যিখিনি কথা কৈছে অকণমান মন কৰিলে গুৰুত্ব দিলে আপোনালোকো সফল হ'ব যেনেধৰণে দীপাংকৰ দত্ত সফল হৈছে এনেকুৱা সফল ব্যক্তি আমি ষ্টুডিঅ'লৈ আমন্ত্ৰণ কৰি থাকিম আৰু আপোনালোকে চাই থাকিব ডি নিউজ বহুত বহুত ধন্যবাদ জ্ঞাপন কৰিছোঁ